लाइफ में जो भी होता है ना, वो किसी वजह से होता है। या तो वो आपको कुछ बना के जाता है या फिर कुछ सिखा के। हमारी जैसी दोस्ती किस्मत वालों को ही मिलती है। হানি খুশি হত্যা জানিব পৰা মতে জনাই জুন কাৰেঙৰ জুনবৰৰ এজন যুৱকক নিশা অচিনাক্ত দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰে হানি খুশি হত্যা কৰে। জনাই সদৰৰ উদয়পুৰ ৰোডত অচিনাক্ত দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰে আঘাত কৰি হত্যাকাণ্ড সংঘটিত কৰি পেলাই থৈ যায় যুৱকজনক। নিহত যুৱকজন জনাই জুন কাৰেং জুনবৰৰ 18 বছৰীয়া কালিং ময়ং বুলি জানিব পৰা গৈছে। নিশা প্ৰায় 1 বজাত হত্যাকাণ্ডটো সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। হত্যাকাণ্ডৰ বিষয়ে ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰখাৰ লগতে যুৱকজনৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। 10 বজাত পুলিচৰ পৰা এটা খবৰ আহিলে যে জুনাই মছজিদৰ ওচৰত এটা অচিনাক্ত ডেড বডি পৰি আছে। সেইটোৰ বাবে মই এক্সিকিউটিভ মেজিষ্ট্ৰেট জুনাই হিচাপে আহি ইয়াত আপোনাৰ ইনকুৱেষ্ট কমপ্লিট কৰিলোঁ আৰু ইনকুৱেষ্টত যোনখিনি কৰিবলগীয়া আছে মই কৰি পেলাই পুলিচক দিলোঁ। এতিয়া পুলিচে এইটো পষ্টমৰ্টেমলৈ বডিটো ধেমাজি চিভিল হস্পিটেললৈ আনিব। কেনেকৈ মৃত্যু হৈছে সেইটোতো মই ক'ব নোৱাৰিম, সেইটো পুলিচে ইনভেষ্টিগেট কৰিব। পুলিচে ইনভেষ্টিগেট কৰি ইয়াৰ কি তদন্ত কৰি আপোনালোকক জনাব। নাই, সেনেকুৱা মই একো গম পোৱা নাই। মই ইয়াত ইনকুৱেষ্ট কৰিব আহিছিলোঁ যিহেতু মই ইনকুৱেষ্টটো কৰিলোঁ। ইনকুৱেষ্ট কৰি মোৰ ডিউটিটো কালিং ময়ং তেখেতৰ ঘৰ হ'ল আপোনাৰ জুন কাৰেঙত বুলি কৈছে। 18 বছৰ হৈছে বুলি ছাছপেক্ট কৰা হৈছে। গাইজ, এতিয়া আমি নাৰি গৈ আছোঁ। ইমান বৰষুণ দিছে, বৰষুণত ৰখি ৰখি ভিডিঅ' বনাব পৰা নাই। কি ক'ম আৰু, মোবাইল চবাইল চব বিজি যায়, সেইকাৰণে ভিডিঅ' নবনাকৈ ডাইৰেক্ট নাৰিলৈকে পাই ভিডিঅ'টো বনালোঁ আৰু।